বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখন এৰাৰ পিছত কেকে অৰ্থাৎ সিদ্ধাৰ্থ শৰ্মাই কিয় এনেকৈ কৰে, পুনৰ অভিনয় জগতত দৰ্শকে দেখা নাপাব নেকি কেকে আৰু মোহনক, বেহাৰবাৰী আউটপোষ্ট এৰি বিপদত পৰিছে নেকি দুয়ো, আজি এই ভিডিঅ'টোত সবিশেষ কথা পাতিম। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। হয়, কেকে আৰু মোহনক আৰু এতিয়াৰ পৰা বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখনত আপোনালোকে দেখিবলৈ নাপায়। ইয়াৰো আছে এটা আচল কাৰণ। পিছে বেহাৰবাৰী এৰি কেকে আৰু মোহনে নানান প্ৰশ্নৰ সন্মুখীন হ'ব লগা হৈছে। কেকে আৰু মোহন থকাৰ বাবেই বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখনত ভাল লাগে বুলি দৰ্শকে দাবী কৰে। পিছে কেকে আৰু মোহনে পুনৰ বেহাৰবাৰী আউটপোষ্টলৈ পুনৰ ঘূৰি আহিম বুলি যদিও প্ৰতিশ্ৰুতি দিছিল, সেই প্ৰতিশ্ৰুতি যেন এতিয়া প্ৰতিশ্ৰুতি হৈ ৰ'ল, কিয়নো অনুৰাগীসকলক হতভম্ব কৰি পুনৰ এইবাৰ নতুন এখন অসমীয়া ধাৰাবাহিকত অভিনয় কৰিবলৈ আগবাঢ়িছে কেকে মোহনে। ৰিচেণ্টলি এই ভিডিঅ'টো ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰি কেকে অৰ্থাৎ সিদ্ধাৰ্থ শৰ্মাই কয় যে 10 বছৰ এটা চৰিত্ৰ কৰাৰ পাছত ধাৰাবাহিকত আন এটা চৰিত্ৰক আটোম টোকাৰিকৈ সজাই লৈছোঁ। সফল অসফলতাৰ সংজ্ঞা সকলোৰে বেলেগ বেলেগ, সেয়ে মোৰো বেলেগ। আমি কষ্ট কৰিবই লাগিব, চেষ্টা কৰিছোঁ আপোনালোকৰ বিশ্বাস ৰাখিবলৈ, হাস্যমধুৰ ধাৰাবাহিক আশীৰ্বাদ কৰিব। হয়, আপোনালোকৰ মাজলৈ আহি আছে এখন নতুন অসমীয়া ধাৰাবাহিক, যিখন ধাৰাবাহিক ৰং চেনেলযোগে সম্প্ৰচাৰিত হ'ব। কেকে অৰ্থাৎ সিদ্ধাৰ্থ শৰ্মা, মোহন অৰ্থাৎ দীপজ্যোতি কেওটক দেখিবলৈ পাব এই ধাৰাবাহিকখনত। পাবলৈ নাপাহৰিব আপোনালোকৰ প্ৰিয় ৰং চেনেলত বিয়লিৰ বৃন্দাবন, য'ত আপোনালোকে দুয়োকে দেখা পাব।